গুৱাহাটীর এনআইএর বিশেষ আদালতত পুনৰ হাজির হল বিধায়ক অখিল গগৈ। এনআইএর গোচরতে হাজির হল শিৱসাগৰৰ বিধায়কগৰাকী। রায় নিদিয়া পর্যন্ত মই শুনানিত আহি থাকিব লাগিব। উচ্চতম ন্যায়ালয়ে মোক জামিন দি ডাঙৰ সকাহ দিছে। আগতে এনআইএ আদালতৰ যিগৰাকী ন্যায়াধীশে রায় দিছিল তেওঁক বদলি কৰা হৈছে, যিটো মোৰ কাৰণে এটা অতি দুখজনক খবৰ। কাইলৈৰ পৰা নতুন ন্যায়াধীশ আহিব, এই গোচৰটো এটা সঠিক ন্যায় পাম বুলি মই আশাবাদী। হেমকোষৰ পৰিয়ালক ধন্যবাদ। চৰকাৰে যি সময়ত এটা ৰেকৰ্ডৰ বাবে শ কোটি টকা খৰচ কৰিছে, সেই সময়ত এনে এটা খবৰ খুব ভাল খবৰ। টকা খৰচ নকৰাকৈ এই ৰেকৰ্ড খুব ভাল খবৰ। অংকিত প্ৰসংগক ফালৰি কাটিছে অখিল গগৈয়ে। এয়া কংগ্ৰেছৰ ভিতৰৰ কথা, কিন্তু কোনো মহিলাৰ বিৰুদ্ধে অন্যায় হোৱাটো আমি নিবিচাৰোঁ। শাসক দলক সহায় কৰা ধৰণৰ ৰাজনীতি যাতে ইয়াত নহয়। কিছুদিন পূৰ্বে বদৰুদ্দিন আজমলৰ বিৰুদ্ধে 22খন এফআইআৰ দাখিল হৈছিল, কিন্তু বদৰুদ্দিন আজমলক কিয় কোনো জাননী দিয়া নহল। মই কংগ্ৰেছৰ পক্ষতো নহয়, অংকিতাৰ পক্ষতো নহয়, আইন সকলোৰে বাবে সমান নহয় নেকি? মুখ্যমন্ত্ৰীৰ নিমন্ত্ৰণত গৈছিলো আমি, কাৰণ মই সেই ঠাইৰ এমএলএ। ৰংঘৰ প্ৰকল্পৰ বাবে মোৰ নাম নালাগে, কিন্তু কামটো হওক, তলাতল কামটো হওক, শিৱসাগৰ ৱৰ্ল্ড হেৰিটেজ ছাইট হওক, তাৰ বাবদ মোক নাম নালাগে, কামখিনিও হওক। গুণোৎসৱত শিৱসাগৰে প্ৰথম স্থান লাভ কৰিছে, ইয়াতকৈ এজন বিধায়কৰ বাবে একো ভাল খবৰ হ'ব নোৱাৰে। এমএলএ ফাণ্ডৰ পৰা 40-50খন স্কুলত পানী নপৰাকৈ টিনপাত লগোৱাৰ ব্যৱস্থা কৰিম, কাৰণ 145খন বিদ্যালয়ত পানী পৰে। চৰকাৰক বহুত আহ্বান কৰিলোঁ, বিধানসভাত ক'লো, মুখ্যমন্ত্ৰীক ক'লো, কিন্তু কোনেও সহায় নকৰে। মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক দাবী, শিৱসাগৰৰ বিদ্যালয়সমূহৰ বাবে আন্তঃগাঁথনিৰ ব্যৱস্থা কৰক। সুপ্ৰিম কোৰ্টৰ যিটো অৰ্ডাৰ যে মোক বেইল প্ৰদান কৰিব লাগে, সেই বেইল প্ৰদান কৰিবলগীয়া যিখন অৰ্ডাৰ আছিলে, যিটো অৰ্ডাৰ আছে, সেই অৰ্ডাৰটো আমি পেছ কৰিছিলোঁ। আৰু তাৰ ভিত্তিত আজি নিয়াৰ কোৰ্টে মোক এই গোচৰটোৰ ট্ৰায়েল শেষ নোহোৱা পৰ্যন্ত সম্পূৰ্ণৰূপে পাৰ্মানেণ্ট বেইল প্ৰদান কৰিছে। মই একো নাভাবোঁ এইটো বিষয়লৈ, না মই অংকিতা দত্তৰ পক্ষ, না মই কংগ্ৰেছৰ পক্ষ। মই কেৱল এইটোৱে ক'ব খোজোঁ যে আমি খালি কোনেও কাকো এই আটাইবিলাক আমাৰ নিজৰ ভিতৰত হোৱা সংঘাতক কেতিয়াও কেতিয়াও বিজেপিৰ নিচিনা সাম্প্ৰদায়িক, বিজেপিৰ নিচিনা ফেচিবাদী শক্তি এটা কেতিয়াও খালি আমি মাইলেজ দিব নালাগে, তেওঁলোকক সুযোগ লোৱাৰ চান্স আমি দিব নালাগে খালি। গতিকে এই গোটেই বিষয়বিলাক আজি অসমৰ প্ৰেক্ষাপটত আমি ভাবি চাব লাগিব, আমি এই প্ৰশ্নবিলাক উত্থাপন কৰিব লাগিব। মই ভাবোঁ যে মানুহ আৰু জীৱ জন্তুৰ মাজত পাৰ্থক্য এইটোতে আমি প্ৰশ্ন কৰিব যাওঁ, আমি তাৰ গুৰি গোষ্ঠীটো বিচাৰ কৰি চাব পাৰোঁ, আমি তাৰ কাৰ্যকাৰণটো বিচাৰ কৰি চাব পাৰোঁ। আৰু মই সেইকাৰণে অসমৰ মানুহক এই সকলো ক্ষেত্ৰতে আজিৰ এই সংকটপূৰ্ণ ৰাজনৈতিক বাতাৱৰণত সকলো ক্ষেত্ৰতে কথাখিনি বিচাৰ বিবেচনা কৰি চাব লাগিব। নিউজ ডেস্ক রিপোর্ট, ভয়েস 24x7।